ফ্রাইড রাইস নমস্কাৰ আজি মই ফ্রাইড রাইস বনাব এয়া চাউলটো লৈ ললো চাউলটো ধুই কিনে বনালো মানে বাসমতি চাউলৰ পৰা বনাম এইটো ভাতটো বনাই দিলো এতিয়া মই আপোনালোকক দেখাব এয়া ফ্রাইড রাইসৰ লগত কি কি দিব সব ঘিউতে মানে গাজৰ আৰু ডাংবডিটো ভাজি লৈছো এয়া চক মই থাল এখনত এতিয়া ভাতখিনি উলিয়াই ললো এতিয়া উলিয়াই লৈ কিনে ভাতখিনি ভাজিব এতিয়া এইটো চক মই ইয়াতে গাজৰটো আৰু ডাংবডিটো ভাজিছিলো যে তাৰ লগত এটা কি দিছো চক গাজৰ দিছো তাৰ খিচমিচ দিছো আৰু ডাংবডি দিছো আৰু কাজু বাদাম কিচমিচ আৰু তাতে এইফালে ভাজি আছে এইটো ডালচেনি আৰু তেজপাতা আৰু লং ইলাইচি এইবোৰ মিক্স কৰি কিনে সব মিলাই কিনে একেলগতে ভাজা কৰি দিব এতিয়া সব একেলগতে মিলাই কিনে এতিয়া ভাজিছো এয়া চক আমাৰ রাইস ফ্রাইডা রাইস এয়া আমাৰ রাইস ফ্রাইটো হৈ গৈছে এতিয়া আপোনালোকে চাব দেই কেনেকুৱা হৈছে এইটো চক নমাব টাইমত ঘিউ দি দিছো আৰু অলপ চেনি দিলো এতিয়া হৈ গৈছে ঠিক এনেকুৱা ধৰণে আপোনালোকে বনাই কিনে খাব যদি খাই চাই মোৰ ভিডিওটো যদি ভাল লাগে তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেন্ট কৰিব আৰু সাবস্ক্ৰাইব কৰি দিব চেনেলটা নমস্কাৰ আজিলৈ আহোঁ